নমস্কাৰ, স্বাগতম জনাইছোঁ টাইমেটৰ প্ৰত্যেকগৰাকী দৰ্শকক। আৰু লৈ আহিছোঁ এটা বিশেষ খবৰ। এতিয়া কোভিডৰ দ্ৰুত গণসংক্ৰমণে সমগ্ৰ দেশতে এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিছে আৰু তেনে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন ৰাজ্য চৰকাৰে বিভিন্ন সময়ত বলবৎ কৰি আহিছে লকডাউন আৰু বিভিন্ন সময়ত বৃদ্ধিও কৰিছে এই লকডাউনৰ সময়সীমা। আৰু এইবাৰ আইজলতো বৃদ্ধি কৰিছে এই লকডাউনৰ সময়সীমা। জনাইছোঁ টাইমেটৰ প্ৰত্যেকগৰাকী দৰ্শকক, আইজলত এসপ্তাহৰ বাবে বৃদ্ধি কৰিলে এতিয়া লকডাউনৰ সময়সীমা। কোভিড সংক্ৰমণ নিয়ন্ত্ৰণৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰশাসনে। কোভিডে এক যি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিছে তাৰে প্ৰতি লক্ষ্য ৰাখি এতিয়া স্বাস্থ্যমন্ত্ৰী ডাক্তৰ আৰ লাল থাংলিয়ানৰ নেতৃত্বত হোৱা এক বৈঠকৰ পাছতে এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া প্ৰশাসনে। পূৰ্বে 14 জুনলৈ আইজলত বলবৎ কৰা হৈছিল এই লকডাউন। জানিব পৰা মতে শুকুৰবাৰৰ দিনটোত মিজোৰামত নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 210 জনকৈ লোক আৰু মিজোৰামত মুঠ আক্ৰান্ত লোকৰ সংখ্যা হৈছে 14,743 জন। 14,743 জনলৈ বৃদ্ধি পাইছে এই আক্ৰান্তৰ সংখ্যা। ৰাজ্যত এতিয়াও সক্ৰিয় আক্ৰান্তৰ সংখ্যা হৈছে 3,378 জন। জনাইছোঁ টাইমেটৰ প্ৰত্যেকগৰাকী দৰ্শক, এই মুহূৰ্তৰ বিশেষ খবৰটি এতিয়াও হ্ৰাস পোৱা নাই কোভিডৰ এই দ্ৰুত গণসংক্ৰমণ আৰু তাৰে প্ৰতি লক্ষ্য ৰাখি এনে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে এতিয়া আইজলত পুনৰ এসপ্তাহৰ বাবে বৃদ্ধি কৰা হৈছে এই লকডাউন। ৰাজ্য চৰকাৰে যি 14 জুনলৈকে বলবৎ কৰিছিল লকডাউন, এতিয়া সেই লকডাউনৰ সময়সীমা বৃদ্ধি কৰিছে আগন্তুক এসপ্তাহলৈকে। আৰু জানিব পৰা মতে মাত্ৰ এটা দিনতে, মাত্ৰ শুকুৰবাৰৰ দিনটোতে মিজোৰামত নতুনকৈ কোভিডত আক্ৰান্ত হৈছিল 210 জনকৈ লোক। আৰু এনে এক ভয়াৱহ পৰিস্থিতিৰ নিয়ন্ত্ৰণৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া আইজল প্ৰশাসনে লৈছে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু সেই সিদ্ধান্ত অনুসৰি অহা আৰু এসপ্তাহলৈকে বৃদ্ধি কৰিছে এতিয়া লকডাউন। এতিয়া সমগ্ৰ দেশতে এই কোভিডৰ দ্ৰুত গণসংক্ৰমণে এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিছে আৰু এনে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বিভিন্ন সময়ত বিভিন্ন ৰাজ্য চৰকাৰে বিভিন্ন নতুন নিৰ্দেশনা জাৰি কৰি আহিছে আৰু বলবৎ কৰি আহিছে লকডাউন। আৰু তাৰপিছতো নিয়ন্ত্ৰণ হোৱা নাই এই কোভিড সংক্ৰমণ আৰু তেনে পৰিস্থিতিক এতিয়া নিয়ন্ত্ৰণ কৰিবলৈ এই লকডাউনৰ সময়সীমা বৃদ্ধি কৰি আহিছে। আৰু এইবাৰ আইজলতো এই পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বৃদ্ধি কৰিলে লকডাউনৰ সময়সীমা। জানিব পৰা মতে ৰাজ্যখনত এতিয়াও সক্ৰিয় আক্ৰান্ত লোকৰ সংখ্যা 3,378 জন। আইজলৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ আৰ লাল থাংলিয়ানৰ নেতৃত্বত হোৱা এক বিশেষ বৈঠকৰ পাছতে এতিয়া এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আইজল প্ৰশাসনে। আৰু যি 14 জুনলৈকে লকডাউন বলবৎ কৰা হৈছিল এতিয়া তাৰ সময়সীমা বৃদ্ধি কৰিছে আৰু এসপ্তাহলৈ। জনাইছোঁ টাইমেটৰ প্ৰত্যেকগৰাকী দৰ্শক, এই মুহূৰ্তৰ বিশেষ খবৰটো এতিয়া লকডাউনতো বৃদ্ধি কৰা হৈছে, ক্ষমা কৰিব, আইজলতো বৃদ্ধি কৰা হৈছে এতিয়া লকডাউনৰ সময়সীমা।